স্বাগতম জানাইছো আপোনালোকক এটা নতুন ভিডিওত। গাইস, পাঠশালা বুলি ক'লে কি মনত আহে? শিক্ষা, নাটক, তো নাট্য নগরী পাঠশালা বৰ্তমান চলি আছে, থিয়েটাৰ। আৰু গাইস, আমি যাইছো বৰ্তমান দিনৰ পৰিৱেশটো চাবা আবাহন থিয়েটাৰত কেনে কি হৈছে তাতে চায়ো, আৰু ৰাতিৰ পৰিৱেশটো আমি আপোনালোকক দেখাম নাকি? ৰাতিৰ পৰিৱেশটো গাইস আপোনালোকে জানেয়ে, তো ইমানখিনি হ'ব, নাচ গান হ'ব, কিবা হ'ব, সেইটোতো জানেই, কিন্তু দিনৰ ভাগততো আপোনালোকে কোনো নাজানে। তো সেইখিনি আমি চাবা যাওঁ বৰ্তমান, তাতে কি হৈছে এইটো টাইমত, কি হৈছে এইখিনি টাইমত, তো সেইখিনি চাওঁ বোলো আৰু আপোনালোকক দেখাওঁ। তো গাইস দেখা না, বহুত ভিৰ হৈছে ৰবিবাৰ বুলি চাৰিআলিত, আমাৰ এই ভিৰ এই পালো গাইজ, অসমৰ মানে গাইজ পাঠশালাৰ ভাগৱতী ক্ষেত্ৰ, অৰ্থাৎ য'ত ৰাজ হৈ গাইজ তাতে আবাহন থিয়েটাৰ হৈ আছে। আপোনালোকৰ চাতে দি দিলোঁ মই, বৰ্তমান আপোনালোকক দেখোঁ আমি থিয়েটাৰৰ টিকট বুকিংটো কেনেকৈ কৰি কেনেকৈ কাটিব লাগে। আহক গাইজ, আপোনালোকে যদি আহি আছে আবাহন থিয়েটাৰ চাবা, তো আহি বৰ্তমানটো আপোনাৰ বুকিং কাউণ্টাৰ, তো ইয়াতে আপোনালোকে বুকিং কৰিব পাৰিব। মই দেখাই দি আছোঁ, তো চাব পাৰে। আবাহন চাৰ্কল 200 টকা, বিশেষ শ্ৰেণী 100 টকা, আৰু আপোনাৰ গেলাৰী 50 টকা গাইজ। তো ইয়াতে আহিব, ঘূৰাওত আছে, আপোনালোকক টিকট দি দিব। যদি টিকট কাটে ইয়াতে আহি টিকট কাটি ল'ব আপোনালোকে। তো গাইজ, এটা কথা মানে আমাৰ কৰ্তৃপক্ষক সুধিব লওকচোন, এইবাৰ আবাহন থিয়েটাৰত মানুহৰ ভিৰ কেনে আৰু টিকটৰ চেল কেনে? মানুহৰ ভিৰ কেনে? মানুহৰ ভিৰ যথেষ্ট হৈছে, আৰু টিকটৰ চেল কেনে হৈছে? এইবাৰ টিকটৰ চেল ভালে, যোৱাকালি ফুল হৈছে, আৰু 70,200 হৈছে। আজিও প্ৰথম দৰ্শনীৰ টিকট প্ৰায় শেষেই হৈছে। মানে কেইটা শ্ব' চলি আছে? মানে মানুহ হলেতো টিকটৰ চেল অৱশ্যে হ'ব না কি আহিছে, তো বোলকচোন ভিতৰত অলপ চাই আহোঁ, আৰু খুৰা অলপ কথা পাতি ভাল লাগিল। তো গাইজ, আমাৰ সঞ্জু আহি গ'ল কৰ্তৃপক্ষৰ কথা পাতি। আজিকালি গাইজ মানুহটো চালি আহিছে, মানে কেছটো মানে কেনেহেন, মানে আজিকালি কথা ক'ব পৰা হৈছে গাইজ। মই মানে মোৰ লগত থাকিল না গাইজ, মোৰ লগত থাকিলে সেনাই মানে সাহসী কৰি দিওঁ মানুহক মই। তো গাইজ আহক, আমি অলপ ভিতৰত পৰা আহোঁ, পৰিৱেশটো আপোনালোকক আপোনালোকক আমি সেই কৰি আছোঁ, দেখাই আছোঁ, আহক। তো গাইজ ভিতৰখিনি আহি পালোঁ, আৰু এটি তাক লগ পালোঁ, সি বৰ্তমান এতিয়া স্বেচ্ছাসেৱক কৰি আছে। বাবু আহা, মানে এইবাৰ মানুহ ভিৰ কেনে দেখা যায়? মানুহ ভিৰ ঠিকে আছে, হা ঠিকে আছে, মানুহ ভিৰ অলপ জৰত মানে শুনা নাপায় না? হ্যাঁ ঠিকে আছে, মানুহ ভিৰ কালি হৈছিল, মানুহ কালি হৈছিল না, আজিও হ'ব, আজিও হ'ব, মানুহ 2 তাৰিখ লৈ চলবই না? অ 2 তাৰিখ, তো থিয়েটাৰ গাইজ 2 তাৰিখ লৈ চলব, আৰু আপোনালোকক আহক। বৰ্তমান দিনৰ ভাগ আৰু এতিয়া কি দেখা হ'ব, আৰু সন্ধিয়া চাগে আহিবা নোৱাৰিম, কাৰণ পইচা পাতি নাই গাইজ, কি চাম আমাৰ থিয়েটাৰ। তো ক্লিপ যদি পাৰোঁ কাৰোবাৰ পৰা ল'ম, ক্লিপ কেইটামান আপোনালোকক দেখাম, আৰু যদি আপোনালোকে আহে বাবুক লগ পাব, ই চাই দিব গোটেইখিনি, তো আহিব। লাহে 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 গাইজ, এটা বস্তুৰে দেখা পালোঁ, আহক আপোনালোকৰ লগত দেখাই আছোঁ, এইটো বস্তু গাইজ দেলহিৰ পৰা একেলগে লৈ আহিছে গাইজ, দেখিছে গাইজ না, দেখিছে গাইজ, এইটো কি বুলি কয়, ফটো এটা নুঠাকিব তই, আহ
সঞ্জিতে গাইছ ফটো ফটো গাইছ নু ফটো ফটো গাইছ নু থে গাইছ একদম আপনালোকক স্টেজৰ পৰা লাইভ দেখি আছো এই হল আমাৰ দুইছৰি গাছিত মাজৰ গিতা হল এখৰি গাছিত পিছৰ গিতা কি বাবু পিছৰ গিতা এখৰি গানা আৰু এইটো আপনালোকৰ গেলাৰী গাইছ এই দুইছৰি গা এখৰি গাছ চাই একলাম নে যিটো মজা আছে মানে থিয়েটাৰ চাওঁ এই গেলাৰীত বহি চাওঁটোৱে মজা নাকি কওঁ পইচা নাই নাই বেলেগৰ আছে চাব কিন্তু গেলাৰীৰ পৰা চাওঁ মজাটো বেলেগ গাইছ এটা কথা আপোনালোকে ধৰা পাচি নাপাৰা নে মই নাজানো এই জেগাখিনিত এটা সময়ত একোৱেই নাথাকে মানে বাঞ্জাৰ জমিন বুলি কয় কিন্তু বৰ্তমান সময়ত চাওক নাটক বুলি ক'লে এতিয়া আপোনাৰ ঘৰো সাজি দিয়ে ছেকেণ্ডত গাড়ী আনি দিয়ে ট্ৰেইন আনি দিয়ে মানে কেনেহেন মানুহৰ ক্ৰিয়েটি মানে কি ক্ৰিয়েটিভিটি হা সঞ্জিত সেইটোৱে কথা গাই এইকাৰণে পাঠশালাত আমাৰ নাম আছে নাম আছে অসমত সেইকাৰণে গাইজ ভাবি ল'লোঁ ময়ো এখন নাটক খুলিম গাইজ আমাৰ লগত থাকিব এই দুটা এক্টৰ গাইজ দুটাই নাটক কৰব এটা তোৰ নামটো কবু তোৰটো এতিয়া হ'ল না তে নাটক এটা কৰি দিছোন আমাৰ দৰ্শকৰ কাৰণে তই হিৰো ই ভিলেইন দেই দে তোহাৰ নাটককেইটা চাই ভাল লাগিলে এই হিৰো জিকিল আৰু ই হাৰিল এয়া চাব পাৰি আমাৰ এই ইয়াতে মানে থিয়েটাৰ হয় আৰু মানে ইয়াতে নাটকবিলাক হয় এনেকৈ চাব পাৰা এই দিনৰ ভাগত বিহাইণ্ড দ্য চিন তো গাইছ এটা কথা নাটকত লাইট নহ'লে নাটকখন চাই লাভ নহ'ব হয়নে নহয় তো আমাৰ লাইটমেন বা আমাৰ লাইটৰ কামখিনি চম্ভালে আমাৰ দাদাহঁত দাদা আছোন তোমাৰ নামটো নাম চানা ৰায় চানা ৰায় ঘৰ একচুৱেলি তোমাৰ ক'ত বিজনি বিজনি তো বিজনীৰ পৰা পাঠশালালৈ গৈছে দাদাহঁত লাইটিঙৰ কামখিনি চম্ভালি আছে তো বৰ্তমান দৰ্শকৰ ভিৰ কেনে আৰু লাইটিঙৰ কাম কেনে চলে মানে ডেন্স হওক বা ফাইটিং চিং হওক তো লাইটিঙৰ ওপৰত বহুত ডিপেণ্ড কৰে না তো লাইটিঙৰ ওপৰত ডিপেণ্ড কৰে আৰু লাইটিঙৰ কামটো চম্ভালাটো সহজ নহয় গাইছ তো এই কামখিনি দাদাহঁত কৰি আছে ইয়াতে সেইকাৰণে তো থিয়েটাৰখন ভাল হয় বা নাটকখন ভাল হয় না ঠিক আছে ভাল লাগিল খুব পাই দাদাৰ লগত কথা পাতি আৰু দাদা লগ পাম মোৰো এটা চেনেল আছে কৈ দিয়া দাদাৰো এটা চেনেল আছে কি নাম আছিল চানা ব্লগ চানা ব্লগ বুলি তো আপোনালোকে চাব আৰু মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম এটা কথা কি ক'ম পাৰা চব নাটকৰ খেলাখন এই পৰ্দাখনৰ পিছতে হৈ গৈছে এই পৰ্দাখনৰ পিছতে এই পৰ্দাখনৰ পিছত কিমান কি বস্তু কিমান কাৰ কিমান কষ্ট গাইছ ক'ম পাৰা তো বিহাইণ্ড দ্য চিন আপোনালোকক মই দেখুৱালোঁ গাইছ আৰু ইয়াৰ পৰা আমি এতিয়া যাওঁ গাইছ বহুত টাইম হ'ল অলপ ভাত পানী খাব লাগে গাইছ আৰু ভিডিঅ'টো আৰু সামৰণি মাৰোঁ গাইছ আৰু এইটোৱে হ'ল আবাহন থিয়েটাৰৰ মঞ্চ নাটক বোলে খুবেই ভাল হৈছে কৰ্তৃপক্ষ কওঁতে আৰু ইয়াৰে স্বেচ্ছাসেৱককেইটা কওঁতে নাটক বোলে খুবেই ভাল হৈছে আবাহন থিয়েটাৰ তো দৌৰি দৌৰি আহক আৰু আবাহন থিয়েটাৰ চাওক গাইছ আৰু এটা কথা ভিডিঅ' শেষ কৰোঁ কাৰণ পৰাপত যাওঁ এডিটিং কৰিব লাগে এডিটিং কৰি আজি ইণ্ডিয়া পাকিস্তানৰ খেলা আছে গাইছ ইণ্ডিয়া পাকিস্তান বুলি ক'লে জানা নাভে খেলা খেলবা নাজানো কিন্তু ইণ্ডিয়া পাকিস্তান বুলি ক'লে কিবা এটা আৱেগ জড়িত হৈ আছে তো আজি ইণ্ডিয়াই জিকিব লাগিব গাইছ আৰু ভিডিঅ'টো এতিয়া শেষ মাৰোঁ জলদি জলদি এডিট কৰিব লাগে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল তো চেনেলটো একবাৰ লাইক কৰি দিব ছাবস্ক্রাইব কৰি দিব শ্বেয়াৰ কৰি দিব ইমান কষ্ট কৰো গাইছ এটা কথা কি জানা নাই যে তই তই মোবাইল তুলিলে নাথকিবি কেমেৰা তুলিলে না কাটি ভাই দিব তোক তে তো গাইছ সেইটোৱে কথা কই বাত নাই হম তো চুতিয়ে হ্যাঁ দুবারা ট্রাই করেঙ্গে